নমস্কাৰ বন্ধু বান্ধৱীক আজি আকৌ এবাৰ আপোনালোকৰ মাজে কিমান অসমীয়া সাধুৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ সাধুটো হৈছে নাক দাদাৰ ছোৱালীজনী আঙুলি দাদাই নিলে, এনে সুন্দৰ ছোৱালীজনী মাটিত পেলাই থলে, কি বাৰু উত্তৰটো ভাবকচোন আপোনালোকে। সাধুটো আকৌ এবাৰ কৈছোঁ, নাক দাদাৰ ছোৱালীজনী আঙুলি দাদাই নিলে, এনে সুন্দৰ ছোৱালীজনী মাটিত পেলাই থলে, ভাবি পালেনে উত্তৰটো। হয়, ইয়াৰ উত্তৰটো হৈছে শেঙুন। দুই নম্বৰ সাধুটো হৈছে পানীৰ বেং লৰক ফৰক ছমা পানী ছমা ওপৰত। সাধুটো হৈছে পানীৰ বেং লৰক ফৰক ছমা পানীত ছমা ওপৰত। ইয়াৰ উত্তৰটো হৈছে শাকু। বাৰু আপোনালোকে ভাবিছিল নে, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তিনি নম্বৰ সাধুটো হৈছে কি পাত ৰন্ধা হয় কিন্তু খোৱা নহয়। সাধুটো আকৌ এবাৰ কৈছোঁ, এনেকুৱা কি পাত আছে যি ৰন্ধা হয় কিন্তু খোৱা নহয়। ইয়াৰ উত্তৰটো হৈছে তেজপাত। চাৰি নম্বৰ সাধুটো হৈছে গৰু নহয় ঘাঁহ খায়, পক্ষী নহয় সি উৰি যায়, কি বাৰু উত্তৰটো। সাধুটো হৈছে গৰু নহয় ঘাঁহ খায়, পক্ষী নহয় সি উৰি যায়। হয় আপোনালোকে ভবাটোৱে, ইয়াৰ উত্তৰটো হৈছে ফৰিং। আজি পাঁচ নম্বৰ সাধুটো হৈছে মোৰ ঠেং চাৰিখন জঁপিয়াই জঁপিয়াই যাওঁ, দীঘল দুখন কাণেৰে বিপদৰ উমান লওঁ, কি বাৰু উত্তৰটো। সাধুটো আকৌ এবাৰ কৈছোঁ, মোৰ ঠেং চাৰিখন জঁপিয়াই জঁপিয়াই যাওঁ, দীঘল দুখন কাণেৰে বিপদৰ উমান লওঁ। ইয়াৰ উত্তৰটো হৈছে শহাপহু। বাৰু আপোনালোকে ভাবিছিল নে। আজি ছয় নম্বৰ সাধুটো হৈছে অগা পিছা সাতোটা ফুটা মাত ওলাই বহুত মিঠা। বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ এটা অনুৰোধ, যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰি দিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰে তেতিয়া ছাবস্ক্রাইব কৰি আমাক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে বাঁহী। আজি সাত নম্বৰ সাধুটো হৈছে গছ নাই কিন্তু পাত আছে, আকাশ নাই কিন্তু তৰা আছে, মেঘ নাই কিন্তু পানী আছে, কি বাৰু উত্তৰটো। সাধুটো হৈছে গছ নাই কিন্তু পাত আছে, আকাশ নাই কিন্তু তৰা আছে, মেঘ নাই কিন্তু পানী আছে। ইয়াৰ উত্তৰটো হৈছে চকু। বন্ধু বান্ধৱীসকল, আজি আঠ নম্বৰ সাধুটো আপোনালোকলৈ বুলি, মাক জুতুলি পুতুলি পুতেক চোকা টেকেলা। ইয়াৰ উত্তৰটো কমেণ্ট কৰি জনাই দিবচোন। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ধন্যবাদ।